আজি কলগাছীৰ যুৱ সমাজ আৰু হালধীয়া গাঁও পঞ্চায়তৰ সভাপতি লকডাউনৰ ফলত খাদ্য সংকটত পৰা দুখীয়া মানুহৰ ঘৰে ঘৰে গৈ খাদ্য সামগ্ৰী বিতৰণ কৰে। কলগাছিয়াৰ যুৱ সমাজে 150টা দৰিদ্ৰ পৰিয়ালক চাউল, দাইল, আলু, মিঠাতেল, নিমখ, বিস্কুট, চাবোন আদি বিতৰণ কৰাৰ বিপৰীতে সভাপতি ইজাজ ৰহিমে 200টা দৰিদ্ৰ পৰিয়ালক আলু, দাইল, মিঠাতেল, চয়াবিন আদি বিতৰণ কৰে। কলগাছিয়াৰ যুৱ সমাজ আৰু ইজাজ ৰহিমৰ এই কাৰ্যক ৰাইজে প্ৰশংসা কৰে। আমি চৰকাৰৰ এটা নিৰ্দেশ পাইছিলোঁ আমি যে 200 বেনিফিচিয়াৰী ৰেচন কাৰ্ড নোহোৱা 200 আমি 1000 টকা দিব লাগে 200 বেনিফিচিয়াৰী আৰু সেইখিনি বস্তু ডিষ্ট্ৰিবিউট কৰাৰ সময়ত আমি পৰিলক্ষিত হৈছিলে যে বহুত দুখীয়া মানুহ তেওঁলোকে 2 টকা এটা পকেটত থাকিলেও তেওঁলোকে বজাৰ কৰিবলৈ সামৰ্থ নাছিলে। প্ৰশাসনৰ অলপ হয়তো ভুল বুলি নকওঁ, তেওঁলোকৰ নিজৰ দায়িত্ব পালন কৰি আছে, কিন্তু প্ৰশাসনৰ কি অলপ অত্যাচাৰ বুলি ক'ব পাৰি, অত্যাচাৰৰ কাৰণে তেওঁলোকে বজাৰখিনি কৰিব পৰা নাছিলে। আৰু সেই সময়ত মই নিজে ভাবিছিলোঁ যে অলপ বজাৰ কৰি যদি তেওঁলোকক দিব পাৰোঁ দুখীয়া মানুহকেইজনক হয়তো নিশ্চয়কৈ নথৈ আনন্দিত হ'ম। সেই হিচাপে প্ৰায় 330 ঘৰ মানুহক মই ইতিমধ্যে অলপ আৰ্থিকভাৱে অলপ খোৱা বস্তু তেওঁলোকক আমি সহায় কৰিবলৈ আগবাঢ়িছোঁ। আৰু সেই হিচাপেই আমাৰ স্বৰ্ণনং হালধীয়া গাঁও পঞ্চায়তৰ অন্তৰ্গত যিসকল দুখীয়া মানুহ আছে তেওঁলোকক হয়তো পৰৱৰ্তী সময়তো আমি ষ্টেপ বাই ষ্টেপ আমি সহায় কৰি যাম বুলি সেই হিচাপে আগবাঢ়িছোঁ। কলগাছিয়াৰ পৰা জাভেদ আলী, ৰিপোৰ্ট অসম টুডে'।